নিশাবোৰ দীঘল হৈ পৰিছে। তোমাৰ ভাৱনাই গধুৰ কৰি ৰখা নিশাবোৰ মোৰ বাবে আজিকালি সহিব নোৱাৰা যন্ত্ৰণা হৈ পৰিছে। হোৱা ফৰকাল আকাশত অসংখ্য তৰা, মোৰ হৃদয়ত তোমালৈ থকা ভালপোৱাবোৰৰ দৰেই, গণিবও নোৱাৰি, জুখিবও নোৱাৰি। অকলশৰে নীৰৱতাত তোমাৰ কথা ভাবি ভাবি মোৰ বুকুখন কঁপি উঠে। ঠিক এনেটি নিশাতেইতো পাইছিলোঁ তুমি সংগঠনত সোমোৱাৰ খবৰ। স্তব্ধ হৈ পৰিছিলোঁ মই। সময়বোৰ যেন মোৰ বাবে ৰৈ গৈছিল। নাজানো কিয় মোৰ হৃদয়খন ভাঙি থৈ যোৱাৰ পাছতো বাট চাওঁ তোমালৈ। মিছা আশাত বন্দী হওঁ, কি জানিবা চকুত চকুত হৈ কোৱাহি আকৌ আহি ভাল পাওঁ বুলি।